নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেল কম্পিটিটিভ এক্সাম .comলৈ স্বাগতম জনাইছোঁ। আপোনালোক চাগে সকলোৱে গম পাইছেই মই ইতিমধ্যে অসম টেটৰ উপযোগী হোৱাকৈ কিছুমান ভিডিঅ' আগবঢ়ালোঁ। আপোনালোকে আশা কৰিছোঁ এই ভিডিঅ'সমূহে আপোনালোকক এই টেট পৰীক্ষাটোত অলপ হ'লেও সহায় কৰিলে। আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে বেল আইকনটোও প্ৰেছ কৰিব, যাতে মই ভিডিঅ' আগবঢ়োৱাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পায় আৰু প্ৰত্যেকটো ভিডিঅ' চাব পাৰে। গতিকে আজি এটা অতি গুৰুত্বপূৰ্ণ বিষয়লৈ আগবাঢ়িছোঁ, সেয়া হৈছে চি টেটৰ ন'টিচ। আকৌ আপোনালোকৰ কাৰণে এটা অতি সুখবৰ আহিছে যে চি টেট 2020 হ'বলৈ গৈ আছে। কেতিয়া হ'ব? দ্য চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন উইল কণ্ডাক্ট দ্য 14th এডিশ্যন অফ চেণ্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট অন 5/7/2020। অৰ্থাৎ কেতিয়া হ'ব? 5 জুলাই 2020 দেওবাৰে এই চি টেট পৰীক্ষাটো অনুষ্ঠিত হ'ব, 5 জুলাইত অনুষ্ঠিত হ'ব। আৰু দিছ টেষ্ট উইল বি কণ্ডাক্টেড ইন 20টা লেংগুৱেজত হ'ব, ইন 112 চিটিজ ইন অল অভাৰ দ্য কাণ্ট্ৰিজ। আৰু 112খন চিটিত টেট পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু দ্য ডিটেইল ইনফৰ্মেশ্যন বুলেটিন কণ্টেইনিং ডিটেইল অফ এক্সামিনেশ্যন চিলেবাছ লেংগুৱেজ এলিজিবিলিটি ক্ৰাইটেৰিয়া এক্সামিনেশ্যন ফি এক্সামিনেশ্যন চিটিজ এণ্ড ইম্পৰ্টেণ্ট ডেট is available on CTET official website www.ctet.nic.in। আৰু আপোনালোকে গোটেইবিলাক ইনফৰ্মেশ্যন চিলেবাছ লেংগুৱেজ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব, কিমান ফি দিব লাগিব, ক'ত কি কি চেণ্টাৰ আছে আৰু ইম্পৰ্টেণ্ট ডেট, গোটেইখিনি এই অফিচিয়েল ৱেবছাইটটোত পাই যাব। গতিকে আপোনালোকে চেক কৰি ল'ব। আৰু কেতিয়াৰ পৰা পাব? 24/1/2020ৰ পৰা পাব। আৰু এটা ইম্পৰ্টেণ্ট কথা এইখিনিতে কৈ দিওঁ, দ্য অনলাইন এপ্লিকেশ্যন প্ৰচেছ উইল বি ষ্টাৰ্ট ফ্ৰম 24/1/20 এণ্ড দ্য লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন উইল বি 24/2/2020। অৰ্থাৎ অনলাইন প্ৰক্ৰিয়াটো 24/1/2020ৰ পৰা আৰম্ভ হ'ব আৰু অনলাইন কৰাৰ লাষ্ট ডেটটো হৈছে 24 ফেব্ৰুৱাৰী। অৰ্থাৎ আপোনালোকৰ সময়ত ওচৰত এমাহ সময় আছে আৰু আপোনালোকৰ যি যি ইচ্ছুক তেওঁলোকে অনলাইন এপ্লাই কৰিব পাৰে 24/1/2020ৰ পৰা 24 ফেব্ৰুৱাৰীৰ ভিতৰত। আৰু পইচা জমা দিয়াৰ লাষ্ট ডেটটো হৈছে 27/2/2020, অৰ্থাৎ 27 তাৰিখলৈকে পইচা জমা দিব পাৰিব আৰু সময়টো হৈছে 27 তাৰিখৰ 3:30লৈকে আপোনালোকে পইচা জমা দিব পাৰিব। আৰু এপ্লিকেশ্যন ফিটো কিমান হ'ব? জেনেৰেল আৰু অ' বি চি কেটেগৰীৰ কাৰণে যদি আপোনালোকে অকল পেপাৰ 1 বা পেপাৰ 2 চুজ কৰে তেতিয়া 1000 টকা দিব লাগিব, আৰু আপোনালোকে যদি বোথ পেপাৰ দিয়ে তেন্তে 1200 টকা। পেপাৰ 1খন হয় এল পিৰ কাৰণে আৰু পেপাৰ 2খন হয় ইউ পিৰ কাৰণে। আৰু যদি আপোনালোক ST SC বা ডিফাৰেণ্টলি এবল কেটেগৰীত পৰে তেতিয়াহ'লে আপোনালোকে যদি 1খন পেপাৰ এপ্লাই কৰে তেতিয়া 500 টকা দিব লাগিব, আৰু যদি 2খন এপ্লাই কৰে তেতিয়াহ'লে 600 টকা দিব লাগিব। আৰু এটা কথা মই এইখিনিতে জনাই থওঁ, আপোনালোকক এই আহি থকা চি টেটৰ কাৰণে প্ৰয়োজন হোৱা প্ৰত্যেকটো টপিকৰ ওপৰতে মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে মোক কমেণ্ট কৰি জনাব যে আপোনালোকক কোনকেইটা পাৰ্ট লাগে, মানে আৰু কোনকেইটা টপিক দিলে আপোনালোক বেছি উপকৃত হ'ব। গতিকে সেইমতে মই আপোনালোকক লৈ ভিডিঅ' আগবঢ়াই যাম। আজিলৈ ইমানেই, ধন্যবাদ।